নমস্কাৰ মই অনামিকাৰ বে স্বাগতম জনাইছো দিবলৈছে এটা খবৰ দেখত পিয়াজৰ মূল্য বৃদ্ধিয়ে কন্ধুৱাইছে গ্ৰাহকক প্ৰতি কেজি পিয়াজত অসমত মূল্য হৈছে গৈ 70ৰ পৰা 80 টকা পৰ্যন্ত ইয়াৰ বিপৰীতে উৰিষ্যাত পিয়াজে ছুইছে আকাশলংঘী মূল্য প্ৰতি কেজি পিয়াজ গ্ৰাহকে ক্ৰয় কৰিবলগা হৈছে 120ৰ পৰা 150 টকা পৰ্যন্ত দি যাৰ বাবে ভীষণ সমস্যাত পৰিছে সৰ্বসাধাৰণ